मैं शिकाबले गई आसो मेथ्स पार्सेंटेज अर्थात शतांश केनेके करे गतिके तोमालोके भिडिओटि शेष लैके चाबा आरु चेनेलटो जदि नतुनकै आइछा चेनेलटो सबस्क्राइब करि लबा आरु काखरे थका बेल आइकनटो प्रेस करि अल अप्शनत क्लिक करि लबा गतिके आमि कि शिकिम पार्सेंटेज PERCENTAG पार्सेंटेज आमि शिकिम अर्थात शतांश এতিয়া এই যে শতাংশ বুলি যে আমি ক'লোঁ এই শতাংশ চিনটো আমাৰ এনেকৈ লিখে শতাংশ চিনটো আমাৰ কেনেকৈ লিখে এনেকৈ লিখে এতিয়া ধৰি ল'লোঁ আমাক দিলে কি 45 এনেকৈ দিলে এইটো 45 এইটো শতাংশ অৰ্থাৎ ইয়াৰ অৰ্থ হ'ল 100 টকাত 45 টকা ইয়াৰ অৰ্থটো হ'ল মানে 45% এতিয়া এই যে পাৰ্চেণ্টটো দিলে এই পাৰ্চেণ্টটো আমি ভগ্নাংশত কেনেকৈ নিম এইখিনি অংক আচলতে একে সৰু সৰু কথা যিখিনি কথা অকণমান মনোযোগ দিলেই শতাংশ উলিওৱা শতাংশ বা ভগ্নাংশত নিয়া তাৰপিছতে দশমিক ভগ্নাংশ নিয়া এই বস্তুখিনি তোমালোকৰ অতি সহজ হৈ পৰিব গতিকে ভিডিঅ'টি তোমালোকে স্কিপ নকৰাকৈ শেষলৈকে চাই দিয়া আৰু এই ভিডিঅ'টি চোৱাৰ পিছতে তোমালোকে শতাংশৰ বিষয়ে যিটো ধাৰণা এই ধাৰণাখিনি খুব সম্ভৱ তোমালোকৰ ক্লিয়াৰ হৈ যাব গতিকে 45% ইয়াত 100 টকাত 45 টকা হয়নে আচ্ছা ইয়াক যদি আমি ভগ্নাংশত লৈ যাব বিচাৰোঁ তেতিয়াহ'লে আমি কি কৰিম এইটো কি কৰিম 45 এই শতাংশ চিনডালৰ কাৰণে আমি তলত 100 দিম শতাংশ চিনডালৰ কাৰণে কি কৰিম তলত 100 অৰ্থাৎ 100 ভাগৰ 45 এইটো হ'ল শতকৰা পাৰ্চেণ্টেজটো আমি ভগ্নাংশত লৈ গ'লোঁ এইটো অৰ্থাৎ এটা কথা তোমালোকে মনত ৰাখিবা শতকৰা চিনডালৰ কাৰণে হৰত 100 দিব লাগে যদি কয় 5% তেতিয়াহ'লে এইটো কি হ'ব 100 ভাগৰ 5 এইটো আকৌ যদি এনেকৈ ভগ্নাংশ দি দিয়ে ধৰা 2 ভাগৰ 1 ইয়াক যেতিয়া আমি কিহত নিম শতাংশত প্ৰকাশ কৰিবলৈ দিয়ে তেতিয়াহ'লে আমি কি কৰিম যদি তলৰ হৰটো ঘাটটো 100 বনাই ল'ব লাগিব হৰটো আমি কি বনাই ল'ব লাগিব 100 বনাই ল'ব লাগিব বনাই ল'লে আমি কি কৰিম অৰ্থাৎ এইটো যদি আমাক এনেকৈ দিয়ে এইখিনি আকৌ পিছত বুজি আছোঁ আমাক যদি দিয়ে 100 ভাগৰ 1 তাক যদি শতাংশত প্ৰকাশ কৰিব দিয়ে তেতিয়া তোমালোকে আৰু অইন চিন্তাই কৰিব নালাগে একটো পাতিলৈ এনেকৈ শতাংশ চিন্তাল দি দিলা অৰ্থাৎ 100 আছে নহয় জানো কিন্তু যদিহে আমাৰ এই যে উৎকল উঠনি 2 ভাগৰ 1 ইয়াক যদি শতাংশত প্ৰকাশ কৰিব দিয়ে তেতিয়াহ'লে আমি কি কৰিব লাগিব এই যে হৰটোৰ কাৰণে আমি 100 পাতিছিলোঁ হৰটো যদি 100 থাকে চৰি পাৰ্চেণ্টেজ চিন্তাল দিছিলোঁ কিন্তু হৰটো যেতিয়া যিহেতু 100 নাই তেতিয়াহ'লে হৰটো 100 বনাই ল'ব লাগে তে বনাই ল'ব যাওঁতে আমি কি কৰিম হৰটোৰ লগত কিবা এটা পূৰণ দিব লাগিব তে হৰটোৰ লগত যদি আমি কিবা পূৰণ দিব লাগে কিমান পূৰণ দিম সেইটো আমি ল'বৰ লগতো পূৰণ দিব লাগিব গতিকে হৰটোৰ লগত আমি 100 বনাবলৈ হ'লে কি পূৰণ দিব লাগিব কি পূৰণ দিব লাগিব 100 বনাবলৈ হ'লে আমি 2 50 50 দিব নাখ গতিকে ইয়াতো আমি 50 দিম দিয়াৰ লগে লগে আমাৰ কিমান হ'ল 100 ভাগৰ 50 এতিয়া ইয়াক যদি ভগ্নাংশত আমি হেৰিয়ত প্ৰকাশ কৰি দিওঁ শতাংশত প্ৰকাশ কৰি দিওঁ তেতিয়াহ'লে কি হ'ব 50% এইটো কিমান হৈ গ'ল 50% গতিকে নিশ্চয় তোমালোকে বুজি পাইছা এইটো শতাংশ এটা ভগ্নাংশ এটা শতাংশত কেনেকৈ প্ৰকাশ কৰে যদি
হৰটো যদি 100 হৈ নাথাকে তেতিয়া হলে তোমালোকে 100 বনাই লব লাগিব বনাই লৈ পলাই এতিয়া হৰটো 100 বনাবল হলে হৰটো লগত জি সংখ্যা পূৰণ কৰিবা সেই সংখ্যাটো লবটো লগতো পূৰণ কৰিবা তেতিয়া কি হ'ব শতাংশ প্ৰকাশ কৰা হ'ব গতিকে আকৌ চোৱা যদি তোমাৰ ইয়াত দিলে ধৰা 25 ভাগৰ 4 এতিয়া 25 আছে গতিকে আমি কি কৰিম 25 লগত 4 পূৰণ দিব লাগিব 100 হ'বলৈ গতিকে 4 যিহেতু হৰ লগত পূৰণ লব লগতো পূৰণ গতিকে কিমান হ'ল 100 ভাগৰ 16 এতিয়া তাক যদি শতাংশ প্ৰকাশ কৰি দিওঁ 16% 16 শতাংশ নাই জানো গতিকে এইটো আমি শতাংশত প্ৰকাশ কৰা ভগ্নাংশ এটা শতাংশত প্ৰকাশ কৰা আৰু শতাংশ দিয়া থাকিলে ভগ্নাংশত কেনেকৈ প্ৰকাশ কৰে আমি শতাংশ চিন্তাৰ আঁতৰকৈ হৰত 100 দি দিলেই হৈ গ'ল এইটো আমি শিকিলোঁ এতিয়া আমি আহোঁ দশমিক ভগ্নাংশ আমি কেনেকৈ প্ৰকাশ কৰিম ভগ্নাংশ এটা দিয়া থাকিলে আমি দশমিকত কেনেকৈ নিম তোমাৰ ধৰা ভগ্নাংশত যদি আমাৰ কি দিলে দুভাগৰ এক দিলে দুভাগৰ এক গতিকে ইয়াক আমি দশমিকত প্ৰকাশ কৰিব লাগে দশমিক ভগ্নাংশত দেই কিহত প্ৰকাশ কৰিব লাগে দশমিক ভগ্নাংশত তেতিয়া আমি কি কৰিম জানানে হৰটো 10, 100, 1000 এনেকুৱা হ'ব লাগিব মানে 10ৰ ঘাত হ'ব লাগিব হ'লে আমি ডাইৰেক্টলি আমি দশমিকত প্ৰকাশ কৰি দিব পাৰোঁ এতিয়া আমি এইটো 2 আছে নহয় আমি কি বনাব পাৰিম 10 বনাওঁ 10 বনালে 5 পূৰণ দিব লাগিব ইয়াক কি দিব লাগিব 5ে নহয় জানো 5ে পূৰণ দিব লাগিব গতিকে কিমান হ'ল 10 ভাগৰ 5 দেন কি হ'ব দশমিকত প্ৰকাশ কৰি দিবলৈ হ'লে এইটো কথা মনত ৰখা দশমিকত প্ৰকাশ কৰিবলৈ হ'লে আমি কি কৰিব লাগিব লবটো আমি লিখি ল'ম লবটো লিখি ল'ম লবটো কিমান 5 তাৰপিছত কি কৰিম শূন্য কেইটা আছে আমি চাম হৰত এটা আছে তাৰপিছত আগত এক আছে গতিকে এটা অংকৰ আগত দশমিক গতিকে ইয়াত এটা অংকই যিহেতু আছে গতিকে এইটো দশমিক ইয়াত শূন্য এটা দি ল'ব পাৰা নিদিলেও কথা নাই এইটো 0.5 আকৌ যাওঁ বেলেগ এটাত ধৰা আমাক ডাইৰেক্ট এইটো 10ৰ ঘাতেই দি দিছে 1000 ভাগৰ যেনিবা 45 এইটো দিলে দেন আমি কি কৰিম আমি কি কৰিম অ চৰি 45টো আমি লিখি ল'ম দেন 1, 2, 3 শূন্য আছে গতিকে ইয়াত 2টা অংকহে আছে গতিকে ইয়াত এটা অংক দি ল'ম দি লৈ দশমিক দিম তাৰ আগত আমাৰ শূন্য দি ল'ব পৰা নিদিলেও হ'ল মানে 0.045 হয়নে সহজ কিন্তু তোমালোকে খালি বস্তুখিনি বুজিবলৈ চেষ্টা কৰা যিখিনি বেচিক ৰুলছ এই ৰুলছখিনি তোমালোকে জানিবলৈ চেষ্টা কৰা গতিকে এইটো হ'ল আমাৰ দশমিক ভগ্নাংশত আমি কেনেকৈ প্ৰকাশ কৰোঁ দশমিক ভগ্নাংশত দশমিকত প্ৰকাশ কৰা এইটো দশমিকত প্ৰকাশ কৰা হ'ল গতিকে এইখিনি হ'ল আমাৰ আজি আমি শিকিব বিচৰা এইখিনি বিষয়খিনি এতিয়া এই খুব কম হেৰিয়তে তোমালোকক মই এইখিনি শিকাবলৈ যত্ন কৰিলোঁ চোৱাচোন প্ৰথমতে শিকালে তোমালোকক পাৰ্চেণ্টেজ মানে কি আৰু শতাংশত আমি কেনেকৈ প্ৰকাশ কৰিব লাগে সেইখিনি শিকিলোঁ শতাংশ এটা থাকিলে আমি ভগ্নাংশত কেনেকৈ নিব লাগে সেইটো শিকিলোঁ তাৰপিছত দশমিক ভগ্নাংশত কেনেকৈ নিব লাগে সেইটো শিকিলোঁ গতিকে ভিডিঅ'টো কেনে পালা জনাবাচোন যদি ভাল পাইছা তেতিয়াহ'লে লাইক কৰিবা তাৰপিছত কমেণ্ট কৰিবা আৰু লগ বন্ধুৰ লগত তোমালোকে ভিডিঅ'টি শ্বেয়াৰ কৰি দিবা আৰু চেনেলটোত যদি প্ৰথম আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিবা ধন্যবাদ